সকলোকে স্বাগতম জনাই আজি লৈ আহিছোঁ এটা সৰু ব্লগকে। তেতিয়াহ'লে আহকচোন বাৰু চাই থাকোঁ। মই হোলী উৎসৱৰ আগদিনা যিটো গন্ধোৎসৱ কৰা হয় তাৰে এটা সৰু ভিডিঅ' লৈ আহিছোঁ। আশা কৰোঁ চাই ভাল পাব। তেতিয়াহ'লে আহক। পানু জোৰাবনে ভিডিঅ'টো চাই লওক আগতে, তাৰপাছত আৰু এটা ভিডিঅ'লৈ আহি আছোঁ মই আপোনালোকৰ মাজলৈ। আশা কৰোঁ সকলোৱে ভাল পালে আৰু ভাল লাগিলে।